I'm going party. গাড়ীৰ নতুন আকৌ সমস্যা আহিয়ে গ'ল। এটা নহয় এটা নতুন নতুন সমস্যা আহিয়ে থাকিল। আউগেট মণিপুৰ টাটা বাই বাই কৰিছোঁ। নমস্কাৰ, পদম কছাৰীৰ ইউটিউব চেনেললৈ আপোনালোক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে। পুৱাৰ সময়, ৰাতিপুৱা উঠিলোঁ। এইফালে গাড়ী দুখন এখন গৈ আছে, খালী গাড়ী, লোড গাড়ী আহি আছে। এইফালে ডাম্পাৰখন পাৰ কৰিবৰ কাৰণে ছাইডত বিচাৰি আছে। পাৰটো হ'ব লাগে। আৰু এইফালে এক দীঘলীয়া জাম দুটা ছাইডে লাগি গৈছে। এইফালেও গাড়ী সেইফালেও গাড়ী আহি আছে কাৰণে পাৰ হৈ যাব লাগে। একে ঝাটকাই দিব লাগিব এইটো। ডাম্পাৰ, ইয়াকে কয় ডাম্পাৰ। ডাম্পাৰ নাম এনেই পাইছে এতিয়া। লোড গাড়ী যোৱা কালি পৰহিৰ পৰা একেৰাহে আহি আছে, খালী গাড়ী এৰাই নাই। গাড়ী আগত বহুত জামেই আছে বুলি কৈ আছে। ফোন কৰিছিলোঁ লগৰ কেইজনক। গাড়ী এৰিছে আৰু জামৰ পৰা যাবৰ কাৰণে ওলাইছোঁ। গাড়ীৰ লাইট আপোনাৰ 9 নম্বৰ পৰা যোনটো লাইট আহে ভিতৰত থাকে, কিন্তু মোৰতো ছাইডত আছে, মাৰি আছে। আকৌ বেটেৰী প্ৰব্লেম খুব সম্ভৱ ৰাস্তাত দিবও পাৰে। চিন্তা আহিয়ে গ'ল, গাড়ী ৰানিং হোৱাই নাই। ওলাইছোঁ আৰু জামৰ পৰা আজি এৰিছে। এঘাৰটা বাজিবলৈ হ'ল, এতিয়ালৈকে ভাতো নাই খোৱা, চাহো নাই খোৱা। বিস্কুট এক পেটি লৈছিলোঁ ৰাস্তাতে, তাৰে অলপ অলপকৈ খাই আছোঁ দুটাই। ভোকো লাগিবলৈ হ'ল। এইফালে গৰমো বহুত বেছি। আজি গম পাই যাম আৰু ফেনো নাই, আৰু এইফালে জামটো লাগিয়ে থাকে টুক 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 টুককৈ। গাড়ীখন কেনেকৈ ছাইডত সোমাই গ'ল চাওকচোন। আপোনালোকে ক'ব পাৰিবনে বাৰু এখন কেনেকৈ সোমালে? জনাবচোন কমেণ্টত। আউগেট মণিপুৰ টাটা বাই বাই কৰিছোঁ। 11:45 লাষ্ট মণিপুৰ গেট। এতিয়া নাগালেণ্ডত সোমাই যাম আৰু। পইচা দি দৌৰি আহিছে কেনেকৈ চাওকচোন। মণিপুৰ গেট নোসোমোৱাৰ আগত আপোনালোকে যদি এইফালে ডাঙৰ গাড়ী লৈ কিনে আহিছে, তেতিয়া আণ্ডাৰগ্ৰাউণ্ড পাৰ্টি লগটো পাইছে হ'বলা। পইচা দিব লাগে যাওঁতেও আহোঁতেও। মণিপুৰ পাৰ হ'লোঁ আৰু এতিয়া ডিমাপুৰত ৰানিং কৰি আছোঁ। ইয়াতে আহি কিনে জামত আকৌ ফচিছোঁ অলপ টাইম। ভোক লাগিছে, ৰাতিপুৱাৰ পৰা একো খোৱা নাই। আপোনাৰ লৈ লৈছোঁ লিচু, এইটো খায়ে গাড়ীৰ তলতে বহি ভাত বনাই আছোঁ। বাহিৰত ৰ'দ দি আছে আৰু ধূলি। গাড়ীৰ তলতে বহি ভাত বনাই আছোঁ। খাবৰ কাৰণে ভাজি বনাম আৰু দালি, চাটনি এটা বনাম। টাইম পাইছোঁ, গতিকে ভাতটো ধুনীয়াকৈ বনাই খাই লওঁ। এয়া হৈ গ'ল আপোনাৰ ভাজি, তাৰপৰা এয়া হৈ গ'ল ভাত, শীতল মাছ, শাকৰ গুটি। ইয়াত চাটনি বনাম বিলাহীৰ লগত। খানা খাবৰ কাৰণে আমাৰ ৰেডি হৈ গ'ল, খাম আৰু এতিয়া। নাগালেণ্ডত সোমাই প্ৰথম এণ্ট্ৰি কৰিব লাগে। ইয়াত 50 টকা দি বোলে ভাইটিয়ে এণ্ট্ৰি কৰি বহি আছে। গাড়ী বহুত পাছত আছিলে কাৰণে এতিয়া মোক দেখি কেনে পুলিচ এটাক ক'বলৈ কৈছে যে মোৰ গাড়ী আহি গ'ল, তাৰপৰা এতিয়া তাক পঠিয়াই দিব। এনেকৈ প্ৰত্যেকখন গাড়ীয়ে দিব লাগে, লোড গাড়ী, খালী গাড়ী। কহিমা পাইছোঁহি আৰু এতিয়া আপোনাৰ সময় 9:40। ৰাস্তাটো সৰু কাৰণে ছাইড দিবৰ কাৰণে জেগা নাই, সেইটো কাৰণে দিগদাৰ হয়।
কহিমা টাউন দেখিছে ৰাতিৰ পৰিৱেশ কেনেকুৱা হয়। স্লাইডিং পইণ্টটো পাৰ কৰিব পাৰিম নে নোৱাৰিম বুলি ভাবি চিন্তিত হৈ আছিলোঁ। এতিয়া পাৰ কৰি আছোঁ। এডোখৰ পাৰ হৈ ল'ব পাৰিলে চিন্তা নহয়। দিনৰে ভাত আছিল, হোটেলৰ পৰা মাছ লৈ কিনে ভাত খাবৰ কাৰণে ল'লোঁ ৰাতি 10টা বজাত। গৰম, ফেন নাই, গোটেই পচনা পচনা হৈ যাম এতিয়া। বিচনা আমাৰ এনেকৈ শুম আৰু মোৰ আমি আৰু ৰাতি ৰাতি হ'ব দিয়া সেইটো।